হাত মোৰ কথা আপুনি টানি নি কামুৰি খাব লৈছে তাৰ পিছত মই আপোনাক মৰমত কব লাগে হৰি মোৰত মালটো অকমান কম আছে নেকি বাৰু কি কৈছে আপুনি তোৰ নাম এতিয়া অজয় নহয় তোৰ নাম হল মেও মেও হে ভগৱান পুলিচ খুন্দা পাৰিলো পুলুৱাই ভাল এই এই ৰহ ৰহ দৌৰিছ কিয় হা তই হে দৌৰিছো ছাৰ কিয় আপোনাৰ এনেকুৱা লাগিছে যেন মই দৌৰিছো গোলমাল আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত